হ্যালো গাইস, আজি মই জুবিন গাৰ্গ দেৱৰ এটি কবিতা আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। কবিতাটিৰ শিৰোনামা হৈছে শৈশৱ বৈভৱ উৎসৱ। কবিতাৰ শিৰোনামা হৈছে শৈশৱ বৈভৱ উৎসৱ। শৈশৱ বৈভৱ উৎসৱ, মোৰ কামনাৰ আহুৰাতি কলৰৱ। শৈশৱ বৈভৱ উৎসৱ, মোৰ চেতনাৰ নদীৰ বিপ্লৱ। শৈশৱ বৈভৱ উৎসৱ, মোৰ অন্তহীন সীমাহীন সংকট। শৈশৱ বৈভৱ উৎসৱ, মোৰ মাতাল ৰাতিৰ অস্থিৰ বিগ্ৰহ। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোৱে আমাৰ এছটিভি লাইভ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আহিবলগীয়া দিনটো আপোনালোকৰ হ'ব তাকে কামনা কৰিছোঁ। আমাৰ এই নতুন চেনেলটো ভিডিঅ' পাই থাকিবলৈ আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো বজাই দিব, তেতিয়াহে আমাৰ এই নতুন আহিবলগীয়া ভিডিঅ'টো আপোনালোকে প্ৰথমতে পাব। আৰু এই নতুন চেনেলটো আপোনালোকে শ্বেয়াৰ কৰি আমাক অলপ সহায় কৰিব বুলি আশা কৰিব। ধন্যবাদ, জয় আয়।